অনুশীলনী 2.1 যে প্ৰথম প্ৰশ্নটো চাব যে এটা চলকযুক্ত বহুপদ কোনবিলাক হয় আৰু কোনবিলাক নহয় আৰু কিয় হয় কিয় নহয় এইবিলাক সুধিছে। তো প্ৰথমতে আমি প্ৰথমটো চাম, লক্ষ্য কৰিম ইয়াত আমাক কি কৈছে এটা চলকযুক্ত বহুপদ। এটা চলকযুক্ত মানে এটা চলক মাত্ৰ এটা চলক থাকিব লাগিব, অৰ্থাৎ x থাকিলে x থাকিব লাগিব, y থাকিলে y থাকিব লাগিব, বা z থাকিলে z2 থাকিব লাগিব। ইয়াত চাবা চলক কি আছে x এটাই আছে, গতিকে এইটো এটা চলকযুক্ত বহুপদ হ'ব পাৰে। আমি তাৰ আগতে কি চাম ইয়াৰ পাৱাৰটো কি আছে, পাৱাৰ কি আছে যেটো ঘাত কি আছে 2 আৰু ইয়াত কি আছে 1, মানে পূৰ্ণ সংখ্যা হয় নে নহয়? হয়, গতিকে এইটো এটা চলকযুক্ত বহুপদ হয়। প্ৰথমতে বহুপদ হয় নে নহয় চাবা, তাৰপিছত এটা চলকযুক্ত হয় নে নহয় চাবা, বা ওলোটাকৈ চাব পৰা এটা চলকযুক্ত হয় নে নহয় চাবা, তাৰপিছত বহুপদ হয় নে নহয় চালে হয়। তো প্ৰথমতে যদি চলক চোৱা তেতিয়াহ'লে তাৰপিছত আমি কি চাব লাগিব, ঘাতবিলাক চাব লাগিব। ঘাতবিলাকত মাইনাছ থাকিলে বা ভগ্নাংশ যদি থাকে তেনেকুৱা হ'লে বহুপদ নহ'ব, হয়। চ' নেক্সট 2 নম্বৰটো বুজি পাইছানে? এইটো প্ৰথমটো 2 নম্বৰটো চাবা y² + √2। এইটো এটা ধ্ৰুৱ সংখ্যাই না, ইয়াতে ৰুটভাৰ থাকক মাইনাছ থাকক সেইটোৰ লগত কথা নাই, আছেনে নাই? ইয়াত তুমি যদি চলক এটা দি দিয়া, ইয়াতে y আছে, গতিকে y চলকত লিখিলে y⁴ হ'ব। হয়, বহুতে ভুল কৰে, ইয়াত ৰুটভাৰ চিন থাকিলে নহয় বুলি দি দিয়ে। এইটো হ'ল ধ্ৰুৱ সংখ্যা, ধ্ৰুৱ সংখ্যাৰ ইয়াৰ আমি নিৰ্দিষ্ট মান পাম, ঠিক আছে। চ' ইয়াত চলক কি আছে y এটাই আছে, তাৰ যিটো ঘাত সেইটো কি পূৰ্ণ সংখ্যা, গতিকে এইটো কি হ'ব এটা চলকযুক্ত বহুপদ হয়। কিয় হয় গম পাইছা? কাৰণ ইয়াৰ ঘাতটো 2 আৰু চলক কেইটা আছে এটা, অৰ্থাৎ y। নেক্সট 3 নম্বৰ, ইয়াত অলপ পাজল কৰি দিয়া আছে 3 হয়নে, 3 × √t, এইটো ৰুটভাৰ কি দি আছে t। যদি এইটো আমি অলপ চিম্প্লিফাই লিখোঁ কি হ'ব t, ৰুটভাৰ চিনটো যদি আমি পাৱাৰত লিখোঁ এইটো হ'ব 1/2। নেক্সট t, এইটো ৰুটটোৰ লগত কথা নাই, এইটো এটা নিৰ্দিষ্ট মান আছে, গতিকে ইয়াত চাবা tৰ যিটো ঘাত এইটো কি হৈছে 1/2 আৰু ইয়াতে কি আছে 1, গতিকে এইটো t এটা চলকযুক্ত হয় কিন্তু বহুপদ হয় নেকি? নহয়। আমাক কি দিছে এটা চলকযুক্ত বহুপদ হয়নে? এটা চলকযুক্ত হয় কিন্তু বহুপদ হয়নে? বহুপদ নহয়, কাৰণ কি আছে ইয়াতে ঘাতটো পূৰ্ণ সংখ্যা নহয়, গতিকে এটা চলকযুক্ত বহুপদ নহয়। কিয় নহয় ক'ব পাৰিবা? কাৰণ ইয়াত tৰ যিটো ঘাত কি আছে 1/2, যিটো পূৰ্ণ সংখ্যা নহয়। নেক্সট 4 নম্বৰ, এইটো চাবা y, ঠিকে আছে, এইটো এনেকৈ লিখিলে ইয়াত y যিটো ঘাত আছে সেইটো কিমান 1 হয় না, এইটো হৰণ হৈ আছে, হয়। এইটো যদি আমি ওলোটাই দিওঁ কি হ'ব y⁻⁻1, কাৰণ 1/a মানে আমি কি লিখিব পাৰোঁ a⁻⁻1। ইয়াত যদি 2 থাকে ইয়াত কি আহিব 2, 3 থাকিলে 3 আহিব, হয়। এইটো প্ৰতিক্ৰমৰ নিয়ম। চ' ইয়াত পাৱাৰ আছে 1, ইয়াত আছে দৈৰ্ঘ্য, হয় না, পূৰ্ণ সংখ্যা হয়নে? এইটো নহয়, গতিকে এইটো এটা চলকযুক্ত বহুপদ হ'বনে? নহয়। মই এইখিনি লিখি দিয়া নাই, এইটো নহয়, ঠিক আছে। নেক্সট 5 নম্বৰটো চাবা পাৱাৰবিলাক অৰ্থাৎ ঘাতবিলাক কি পূৰ্ণ সংখ্যা হয় কিন্তু চলক কেইটা আছে 3টা। আমাক সুধিছিলে এটা চলকযুক্ত, গতিকে এইটো কি হ'ব নহয়, ঠিক আছে, এটা চলকযুক্ত বহুপদ নহয়। চ' 2 নম্বৰ প্ৰশ্নটোত কৈছিলে যে x² সহগ কি? x² সহগ জানানে? চাবা এটা যদি বহুপদ দিয়া থাকে সে 2x³ 2x² + 4 হয়নে, এটা এটা বহুপদ
এই বহুপদটো যদি x² সহগ ঘটিলে এই x² থাকা আমি পদটো চাম x² থাকা পদ এইটো হয়নে নহয় প্লাছ 2x² হয়নে x² সহগ ঘটিলে x² লগত কোনখিনি পূৰণ হৈ আছে সেইখিনি হ'ব তোমাৰ x² সহগ কোফিচিয়েন্ট বুলি কয় ইংৰাজীত হয় সো ইয়াৰ ক্ষেত্ৰত চাবা x² লগত কি পূৰণ হৈ আছে একো নাই মানে কি থাকে ইয়াতে 1 প্লাছ থাকিলে লিখিব পৰা নিলিখিলে হয় প্লাছটো আমি নিলিখো না সাধাৰণতে নিলিখো গতিকে x² সহগ কি হ'ব 1 যদি মাইনাছ চিন থাকে মাইনাছ চিনটো দিব লাগিব একাধৰণে 2 নম্বৰটো কি হ'ব x² সহগ কি হ'ব -1 তেনেকৈ x² সহগ কি হ'ব কি হ'ব 2 π/2 হেনে কৰি ইয়াতে x² আছে নে পদ ইয়াতে x² পদ আছে নে গতিকে সহগ কি হ'ব 0 কোনোবাই সুধিব পাৰে এই 0 ক'ৰ পৰা পালা এতিয়া তোমালোকে বুজাই কেনে কৈ দিবা 0 * x² + √2x - 1 আমাক এইটো দিয়া হেনেকৈ এইটো চাবা আমি প্ৰথমতে সিম্পলিফাই কৰিব লাগিব হয় এইটোৰে এই গুটেইকেইটাক পূৰণ কৰিব লাগিব এইটোৰে এনেকৈ চাবা এই 2x ৰে প্ৰথমতে x² কৰা কিমান হ'ব 2x³ পূৰণ কৰিলে হেনে এইবিলাক আগতে পাই আহিছা এইটোৰে এইটো কৰিলে প্লাছে মাইনাছে মাইনাছ 2 3 গুণ 6 x দি x কৰিলে কি হ'ব x² হেনা কৰি 2x দি +1 কৰিলে কি হ'ব +2x -3 ৰে কৰা এতিয়া মাইনাছে প্লাছে -3x² মাইনাছে মাইনাছে +9x মাইনাছে প্লাছে -3 ঠিক আছে প্ৰবলেম আছে ইয়াতে নাই এতিয়া সদৃশ পদবিলাক এটা সেট কৰা x³ আছে না আৰু নাই x² হয় 6x² -3x² বহুতে ভুল কৰে কি ইয়াত প্লাস আছে এই প্লাসটো দিয়ে আমি যদি পদটো আনো তাৰ আগত যি চিন থাকে সেই চিনটো লিখিব লাগিব হয় হেনেকৈ 2x 9x -3 এটা এইটো প্লাস মাইনাস কৰা 2x³ -6x² -3x² কিমান হ'ব -9x² -2x + 9x কিমান হ'ব 11x -3 ঠিক আছে এতিয়া চাবা ইয়াত x² সহগ কিমান আছে -9 গতিকে x² সহগ কিমান হ'ব প্ৰবলেম ক্লিয়াৰ 3 নম্বৰ প্ৰশ্নত কৈছে যে 35 মাত্ৰাযুক্ত এটা দ্বিপদ হয় মাত্ৰাটো কিমান হ'ব লাগিব 35 এটা আমি সিম্পল লিখি দিম চাবা দ্বিপদ কৈছে মানে দুটা পদ থাকিব লাগিব সো আমি এটা দিলো 4 হল কোনোবাই 10 দিব পৰা +4 +6 -10 এনেকুৱা মাত্ৰা কিমান হ'ব লাগিব 35 x টু দি পাৱাৰ 35 হ'ব না এইটো মাত্ৰা কিমান হৈছে 35 কেইটা পদ আছে দুটা হল বেলেগ বেলেগ দিব পৰা z দিব পৰা t দিব পৰা হেনে মাত্ৰাটো কিমান হ'ব লাগিব 35 ইয়াত 2 দিলেও হ'ব 3 দিলেও হ'ব এটসেট্ৰা নেক্সট কি কৈছে 100 মাত্ৰাযুক্ত এটা একপদ হয় একপদ মানে x দিলো বা y দিলো বা কিবা দিলা t দিলা যিকোনো এটা দিব পাৰিবা মাত্ৰাটো কিমান হ'ব লাগিব 100 সো y টু দি পাৱাৰ 100 তুমি মাইনাস দিলেও হ'ব প্লাস দিলেও হ'ব ইয়াৰ আগত হয় ঠিক আছে নেক্সট মাত্ৰা উলিয়াব দিছে এই বহুপদ কেইটাৰ মাত্ৰা কি হ'ব মাত্ৰা মানে সৰ্বোচ্চ ঘাত ইয়াত ঘাত আছে 1 2 3 গতিকে আটাইতকৈ ডাঙৰ কি 3 গতিকে মাত্ৰা কিমান হ'ব 3 ইয়াত মাত্ৰা কি হ'ব ইয়াত কি হ'ব 2 ইয়াত 0 মানে 2 কি হ'ব 2 ইয়াত কি হ'ব ইয়াত চলক আছে নেকি নাই চলকৰ যেটো ঘাত থাকে ইয়াত চলক নাই নাই মানে কি 0 আৰু আমি যদি এনেকৈ চাও 3y টু দি পাৱাৰ 0 মানে কি হ'ব 0 এনেকৈ লিখিব পাৰি নেক্সট এইটোত কি হ'ব 1 হয়নে ঠিক আছে প্ৰবলেম আছে কিবা তো 5 নম্বৰ প্ৰশ্নত সুধিছে যে তলৰ কোণবোৰ ৰৈখিক দ্বিঘাত আৰু
ত্ৰিঘাত বহুপদ তো তাৰ কাৰণে আমি কি চাব লাগিব ৰৈখিক হ'লে মাত্ৰা হ'ব লাগিব 1 দ্বিঘাত হ'লে মাত্ৰা হ'ব লাগিব 2 আৰু ত্ৰিঘাত হ'লে মাত্ৰা হ'ব লাগিব 3 তো প্ৰথম প্ৰশ্নটো চোৱা ইয়াত মাত্ৰা কিমান হ'ব ইয়াত আছে ঘাত 1 2 হয়না সৰ্বোচ্চ ঘাত অৰ্থাৎ মাত্ৰাটো কি হ'ব 2 এইটো কি হ'ব ৰৈখিক হ'ব নে দ্বিঘাত হ'ব নে ত্ৰিঘাত হ'ব এইটো হ'ব তোমাৰ দ্বিঘাত বহুপদ ঠিক আছে মাত্ৰা 2 কাৰণে দ্বিঘাত বহুপদ ইয়াৰ ক্ষেত্ৰত মাত্ৰা কিমান হ'ব 2 নম্বৰটোত মাত্ৰা হ'ব 3 অৰ্থাৎ এইটো কি হ'ব ত্ৰিঘাত বহুপদ সেনেকৰে ইয়াৰ ক্ষেত্ৰত মাত্ৰা কি হ'ব আটাইতকৈ ডাঙৰ পাৱাৰটো যিটো ঘাত কি হ'ব 2 গতিকে এইটো হ'ব দ্বিঘাত বহুপদ একেধৰণে ইয়াত একো নাই মানে 1 মাত্ৰা হ'ব 1 হ'লে কি হয় ৰৈখিক বহুপদ ঠিক আছে ইয়াত একেধৰণে একো নাই মানে 1 এইটো হ'ব তোমাৰ ৰৈখিক বহুপদ তাৰপিছত ইয়াত পাৱাৰ আছে 2 মাত্ৰা হ'ব 2 গতিকে হ'ব দ্বিঘাত বহুপদ এইটো হ'ব 3 অৰ্থাৎ ত্ৰিঘাত বহুপদ